मैं बगरी खाई आसो। हाय फ्रेंड्स, अस्सलाम वालेकुम। आपनालोक सकलोके एफ आर ब्लॉग्स लई आको एबार स्वागतम जनाइसु। आरो एतिया मैं आसो माकर घरत। काली आहिसु शनिबारे आहिसु आजि देउबार। आजि आमी एतिया नास्ता पानी करिलु आरो भाबिलु आपनालोकर लगत अलप ब्लॉग करू ताके भिडिओ करि आसो। आरो एकन फोटोखन देखिसेने, एतु होल आमार फोटो। आमार फोटो इयाते उठुवा फोटो हय। मय भालकै देखाय दिसु यसक। एतु होल रिहान, एतु रिहान, फिरोज आरो आमी सारी जने। तेने होले साय थाकक, मय अलप सलप देखाय थाकिम। रब मय आपनालोकक एटा बस्तु देखाय आसु। आमार भाबिये कि करिसे या मय देखायसु। দেখিছেনে এটু ফুলৰ কাৰণে টাব বনাইছে মাটিৰে। মই বেক কেমেৰাই দি দেখাই দিছো। এটু দেখিছেনে এটু টাব বনাইছে। ইয়াত ফুল গছ লগাব। এয়া টাবটো মাটিৰে ধুনীয়াকৈ লিপি দিছে। দেখাই দিছো সিক্ৰেট। ইয়াত ৰিহানে বগৰী এৰি দিছে। আৰু এইখিনি হ'ল শনিবাৰে সন্ধিয়া ভিডিঅ' মই কৰি ৰাখিছিলোঁ। সেইখিনি মই এতিয়া দিনত দেখাই দিছোঁ। এয়া চাওক, আমি মাহীহঁতৰ ঘৰতে পিঠা খুন্দিব, পিঠাগুড়ি খুন্দিব গৈছোঁ। মায়ে বহুত দিনৰ পিছত মই থকাকৈ আহিছোঁ, সেইকাৰণে মায়ে কৈ আছে যে কিবা এটা পিঠা বনাই খুৱাই দিওঁ। তাকে মায়ে পিঠাগুড়ি খুন্দিব আহিছে মাহীহঁতৰ ঘৰত। আৰু ঢেঁকীখন আমাৰে হয়, আমাৰ ঘৰৰ ঢেঁকী। মাহীহঁতৰ ঢেঁকীখন ভাঙি গ'ল, সেইকাৰণে আমাৰ ঢেঁকীটো মায়ে ইয়াত পাতি দিছে। ওচৰতে হয় মাহীহঁতৰ ঘৰ। আৰু এতিয়া সন্ধিয়া মগৰিবৰ আজান হৈ আছে, সেইকাৰণে ঢেঁকীখন বন্ধ কৰি ৰখা হৈছে। আজানৰ সময়ত খুন্দিব নালাগে। আৰু এফালে চাউল আমাৰ মাহী আৰু চাউল তিয়াই থৈছে, এইখিনিও খুন্দিব। আমাৰ কেইটা খুন্দা হ'লে মাহীখিনি খুন্দি ল'ব। এয়া আমাৰ চাউল খুন্দা হৈ গ'ল, এতিয়া মাহীয়ে দিব। অলপ সময় মই খুন্দিছিলোঁ, বহুত দিনৰ পিছত চাউল খুন্দি ভালেই লাগে। এয়া ৰিয়ানে ছাগলী পোৱালিটো কোলাত লৈ ঘূৰি আছে। এইফালে চোৱা, ভাল লাগে? তোমাতকৈ ডাঙৰ ছাগলী পোৱালি। আমি এতিয়া ওলাই আহিলোঁ, বাহিৰত একদম আন্ধাৰ হৈ গৈছে। এতিয়া আমি ঘৰৰ ফালে গুচি গৈ আছোঁ। বেছি দূৰত নহয় মাহীহঁতৰ ঘৰ, আৰু আমাৰ ঘৰ কাষতে হয়। চাৰি পাঁচ ঘৰ ইফাল সিফাল হয় আৰু। আৰু চাওকচোন ৰিহানে কেনেকৈ খোজকাঢ়ি গৈ আছে। এতিয়া আমি পিঠা বনাই আছোঁ। পিঠা বনাই শেষ হ'ল, পুলি পিঠা বনোৱা হৈছে। আৰু এই ডোখিনি ৰৈ গৈছিলে, মই ভাবিলোঁ এই ডোখিনিৰে মই কেইটামান চেৱাই পিঠাই বনাই দিওঁ, সেয়েহে বনাই আছোঁ এতিয়া। এতিয়া মই লটি বনাই আছোঁ। চেৱাই পিঠা বনালে এনেকুৱা দীঘলীয়াকৈ লতাৰ নিচিনাকৈ লটি বনাব লাগে, এইটোক আমি লটি বুলি কওঁ। এইখিনি চাওক পুলি পিঠা। পুলি পিঠাখিনি তেলত ভাজিলে অলপ বেলেগ হয়, কিন্তু তেলত ভজা নাই। এইখিনি তাৱাত এনেকৈ চেকি থোৱা হৈছে, এনেকৈ বেছি ভাল পাওঁ খাই পেলাই। আৰু ভাবিয়ে খাইছে, আৰু আপোনালোকক এটা দেখাইছে ভিতৰৰ হালোৱাখিনি কেনেকুৱা হৈছে। আৰু এইখিনি হ'ল ৰাতিপুৱা পিঠা বনোৱাৰ ভিডিঅ'খিনি, ৰাতিৰ আছিলে, মই লগাই দিছিলোঁ। আৰু এইখিনি ৰাতিপুৱাৰ পৰা ইয়াত চাওক হাঁহখিনি। এই ঘৰটো দাদাই ঘৰৰ পিছফালে বনাইছে, আৰু বহুতো ঘৰ আছে। দাদাই ফাৰ্ম কৰে, ফাৰ্মিং। আৰু এই ঘৰখনৰ ভিতৰত কেইবাটাও ইনকিউবেটৰ মেচিন আছে, মই পিছত কেতিয়াবা আপোনালোকক দেখাই দিম। দাদাই এই হাঁহবোৰ যে দেখিছে, এইকেইটা হাঁহ দাদাই নিজে ইনকিউবেটৰ মেচিনত ফুটাইছে।
আৰু এতিয়া মই বগৰী খাই আছোঁ। এয়া চাওক, বগৰী, কেঁচা জলকীয়া আৰু নিমখ মই এতিয়া খাই আছোঁ। দুপৰীয়াৰ আগত এনেকুৱা খালে ভাল লাগে। মই কেইবাটাও বগৰী খাই আছোঁ জলকীয়াৰ সৈতে, আৰু লৈ লৈছোঁ মই ঘৰৰ কাৰণে। ঘৰত মই ভৰ্তা কৰি খাম আৰু ভিডিঅ' কৰি আপোনালোকক দেখাম, চাব পাৰিব। ঘৰত মই বগৰী বিচাৰিলেও নাপাওঁ, এইফালে বগৰী গছ বেছি নাই। আব্বা এইফালে মাছ মাৰি আছে। এয়া অলপমান ভিডিঅ' কৰিলোঁ। ৰিহানে আৰু ফিৰোজে ৰখি ৰখি দেখি আছে। সিহঁতে বহুত ভাল পায় এইবোৰ চাই। এয়া চাওক, দৌৰি আছে ৰিহান ফিৰোজ। সিহঁতে নানীৰ ঘৰত আহিলে বহুত ফূৰ্তি কৰে, ভাল পায়। এইফালে আব্বাই মাছ সেয়া জালটো আনি আছে। এয়া চাওক, আমাৰ ফিৰোজেও মাছ ধৰি আছে। সৰুকেইটা আকৌ পানীত এৰি দিছে। ফ্ৰেণ্ডছ, আমি এতিয়া ঘৰৰ পৰা ওলাই মেলি আহি গ'লোঁ, সেইখিনি দেখুওৱা নহ'ল। আৰু এইফালে ৰিয়ানে টোপনি গৈছে। আৰু চাওক গাড়ী কিমান ভিৰ লাগি আছে। আমি টেম্পুত কিয় উঠিছোঁ জানেনে? আজি দেওবাৰ, গাড়ী এটাও নাই। অলপ বহু সময় ৰখি আছিলোঁ গাড়ী নথকাৰ কাৰণে। গাড়ী আজি দেওবাৰে ঢেকীয়াজুলি মিটিং হৈছিলে, বিজেপিৰ মিটিঙত প্ৰধানমন্ত্ৰী আহিছিল। সকলো গাড়ী তাতে গুচি গৈছিল আৰু টেম্পু এটা পাইছিলোঁ। সেই টেম্পুখনতে আমি এতিয়া উঠি আহি আছোঁ। এয়া চাওক কিমান ভিৰ, গাড়ী আহিব নোৱাৰা হ'ল। এই সকলোবোৰ গাড়ীয়ে হ'ল বিজেপিৰ মিটিঙৰ মানুহৰ গাড়ী। আৰু ইয়াতে খানাৰ ছিষ্টেম কৰা হৈছিলে, সেইকাৰণে এইবোৰ গাড়ী ইয়াত ৰখি আছে, মানুহে খানা খাই আছে বাবে। আমি আগুৱাই যাবই পৰা নাই, এনেকুৱা অৱস্থা হ'ল। এয়া চাওক, পথাৰখিনি সিপাৰলৈকে গাড়ী ৰখি আছে আৰু সকলোৱে উকি মাৰি চাইছে। আৰু এতিয়া আমি পাৰ হৈ আহিলোঁ, আমি জেমখিনি পাৰ হৈ আহিলোঁ। এতিয়া মিচিং চাৰিআলি পাম। এয়া আমি মিচিং চাৰিআলি পাই গ'লোঁ। আমাৰ এওঁ মিচিং চাৰিআলিতে ৰখি আছিলে, কাৰণ তেওঁ যাব পৰা নাই। তেওঁ বহুত ব্যস্ত আছিল, আমাক আনিব যাব নোৱাৰিলে। সেইকাৰণে মেচিন চাৰিআলিতে গাড়ীখন লৈ ৰখি আছিলে। আমি আহি ফোন মাৰিলোঁ, তেতিয়া পাই গ'লোঁ। আৰু এতিয়া আমি আহি গৈ আছোঁ ঘৰৰ ফালে।
फ्रेंड्स आज भिडिओ चाई भल पाए तेनहले लाइक शेयर सब्सक्राइब कर दी कमेंट्स कर केनेकुआ लागिल आरु भिडिओ शेष लैके चाय थाकक। पड़ुआ चारि पाई गलो फ्रेंड्स एतिया आमी आही घर पालो चारिटा चल्लिस होइसे आरो आमी पाई गलो इमान भीड़र मजत एक आधा घंटार रास्ता डेढ़ घंटा लागिले आहुते एफाले साउक तेवे हुई इम रातिपुआ गुसी गल सोनकाले गुसी गल एकारणे मुसरीटो उठुआ नाई घर आही सालू एनेको अवस्था।